Hi friends, Bhopali's kitchen le apnalok সকলোকে মই পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি আপোনালোকৰ ওচৰলৈ মই এগ বিৰিয়ানী ৰেচিপি লৈ আহিছো যোনটো একেবাৰে সহজকে আৰু সোনকালে বনাব পাৰি আৰু তাৰ কাৰণে এটা কুকাৰত মই অকমান তেল গৰম কৰিছো এইখিনি হৈছে ৰিফাইন তেল আৰু প্ৰথমতে মই কাজু কেটামান এইখিনি ইয়া কাজু হয় এমুঠি মান হ'ব এইখিনি মই ফ্ৰাই কৰি লম আসলতে পোলাওতে এনেকুৱা ড্ৰাই ফ্ৰুটছবোৰ দিলে ভাল লাগে কিন্তু মই পোলাওৱে হওক বা বিৰিয়ানী হওক মই এইবোৰ সবত দিলে মই খাবলৈ ভাল পাওঁ এয়া কাজুখিনি অকমান মই ৰঙচুৱাকে মই ভাজি ললো আৰু এতিয়া মই এমুঠি মান জুখৰ মই কিচমিচ দিছো এইখিনি মই ফ্ৰাই কৰি লম এইখিনি মই ফ্ৰাই কৰা হৈ গৈছে আৰু এতিয়া এইখিনি মই উলিয়াই লৈছো প্লেট এখনত কাজু কিচমিচ খিনি উলিয়াই ললো মই আৰু একেখিনি তেলতে এতিয়া মই পিয়াজ ফ্ৰাই কৰি লম এটা মিডিয়াম সাইজৰ পিয়াজ মই দি দিছো আৰু এইখিনি মই ৰঙচুৱাকৈ মই এইখিনি ভাজি লম এয়া পিয়াজখিনি মোৰ ভজা হৈ গৈছে এইখিনি মই 3 পৰা 4 মিনিট সময় এইখিনি মই ভাজি ললো পিয়াজখিনি আৰু পিয়াজখিনি মই এখন প্লেটত উলিয়াই লৈছো তাৰ পৰা আপোনালোকক মই দেখাই আছো পিয়াজখিনি মই উলিয়াই ললো আৰু ইয়াত মই আৰু 2 টেবুল চামুচ মই ইয়াত মই ৰিফাইন তেল দি দিছো আৰু ইয়াতে এতিয়া মই আধা চামুচ হালধি দি দিম আৰু ইয়াত মই এতিয়া বইল কৰি থোৱা মই কণীকেইটা দি দিছো এইখিনি মই অলপ মই ফ্ৰাই কৰি লম আৰু কণীকেইটা এনেকৈ মই আগ দি লৈছো আৰু এনেকৈ কৰিলে মানে ভিতৰত যোনটো ইয়াৰ গ্ৰেভি আছে গ্ৰেভিটো সোমাই যাব আৰু যেটা খাবলৈ খুবেই টেষ্টি হ'ব এইখিনি এতিয়া মই এনেকৈ মই লৰাই ভাজি আছো আৰু কণীকেইটা মই 4 পৰা 5 মিনিট সময় মই অকমান ৰঙচুৱাকৈ ভাজি লম তাৰপৰা মই আকৌ দেখুৱাই আছো আপোনালোকক কণীখিনি মোৰ ফ্ৰাই কৰা হৈ গৈছে আৰু এইখিনি তেলতে এতিয়া মই আলু কেডখৰ মই ফ্ৰাই কৰি লম আৰু আলু ইয়াত মই 3টা লৈছো মিডিয়াম সাইজৰ যেটিকিনে কণী মই উলিয়াই লৈছো আৰু এয়া আলু এনেকৈ মই ডাঙৰ সাইজত মই কাটি লৈছো এইখিনি মই ফ্ৰাই কৰি আছো এতিয়া আলুখিনি মই 3-4 মিনিট মই ফ্ৰাই কৰি লম আলুখিনি মোৰ ফ্ৰাই কৰা হৈ গৈছে আৰু এতিয়া এইখিনি মই উলিয়াই লৈছো আলুখিনি উলিয়াই হৈ গ'ল আৰু এতিয়া লং ইলাচি দালচিনি এটুকুৰা আৰু কেইটামান জালুক ইয়াত মই দি দিছো আৰু লগতে মই কেইখিলামান মই তেজপাত দি দিছো এইখিনি অলপ মই ফ্ৰাই কৰি লম আৰু এতিয়া মই কাটি লোৱা পিয়াজ দিছো এটা মিডিয়াম সাইজৰ পিয়াজ হয় পিয়াজখিনি মই ৰঙচুৱা হোৱালৈকে এইখিনি মই ভাজি লম পিয়াজখিনি মই 3 মিনিট মান সময় এইখিনি মই ভাজি ললো আৰু এতিয়া এয়া মই খুন্দি থোৱা মই 2 চামুচ মান জুখৰ আদা নহৰু লৈ লৈছো এইখিনি মই খুন্দি লৈছিলো এইখিনি মই 2 মিনিট মান মই ভাজি লম আদা নহৰুখিনি মই 2 মিনিট মই ভাজি ললো আৰু এতিয়া ইয়াত মই কাটি থোৱা মই 3টা মিডিয়াম সাইজৰ বিলাহী দি দিছো জোখমতে মই লগতে মই হালধি দি দিছো নিমখ দিছো মই অকমান আধা চামুচতকৈ অলপ কম হৈছে
আৰু এইখিনি মই ভালকৈ ভাজি ল'ম 3 পৰা 4 মিনিটমান সময়। বিলাহীখিনি অলপ মোৰ গলি গৈছে আৰু এতিয়া মই মছলাখিনি দিম। এয়া আধা চামুচ জালুকৰ গুড়ি, 2 চামুচ বিৰিয়ানী মছলা, 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ, এইটো মই কালাৰৰ কাৰণে দিছোঁ। আৰু লগতে দিছোঁ ইয়াত মই 1 চামুচ গৰম মছলা, এইখিনি ইয়াত মই দি দিছোঁ এতিয়া। আৰু মছলাখিনি মই নজ্বলিবলৈ আধা কাপ মই পানী দিছোঁ। আৰু এইখিনি মই আকৌ 2 মিনিটমান সময় ভালকৈ ভাজি ল'ম। মছলাখিনি মই 2 মিনিট ভাজি ল'লোঁ আৰু এতিয়া মই জোখমতে পানী দিম। আচলতে চাউলৰ পৰিমাণ সিমান পানী দিব লাগে। ইয়াত মই চাউল 4 গিলাচ ব্যৱহাৰ কৰিছোঁ, সেইকাৰণে ইয়াত মই পানী 4 গিলাচ দিছোঁ। আপোনালোকে যোনটো পাত্ৰ দি চাউল জুখিব সেই পাত্ৰটোৱে পানী ল'ব। এবাৰ মই লৰাই দিছোঁ আৰু চাউলখিনি ধুই তিয়াই থৈছিলোঁ আৰু সেইখিনি 10 মিনিট সময় তিয়াই আকৌ পানীৰ পৰা টুকি থৈছিলোঁ। এতিয়া মই চাউলখিনি ইয়াত দি দিম। চাউলখিনি ইয়াত দি দিলোঁ আৰু এবাৰ লৰাই দিছোঁ। আৰু ইয়াত ফ্ৰাই কৰি থোৱা আলু আৰু কণীখিনি দি দিছোঁ। আৰু লগতে এমুঠিমান জোখৰ কাটি থোৱা ধনিয়া দি দিছোঁ ওপৰত। 3টা জলকীয়া দিছোঁ, কেঁচা জলকীয়া। চেনি দিছোঁ আধা চামুচ, নিমখ দিছোঁ সোৱাদ অনুযায়ী। আৰু লগতে ইয়াত দিছোঁ ঘিউ, ডাঙৰ চামুচেৰে 2 চামুচ ঘিউ দি দিছোঁ। আৰু এবাৰ পুনৰ লৰাই দিছোঁ। এতিয়া এইখিনি কুকাৰৰ ঢাকনিখন লগাই মিডিয়াম ফ্লেমত এটা হুইচেল আহিবলৈ দিম। এটা হুইচেল দিয়াৰ পাছত কুকাৰটো নমাই ৰাখিছিলোঁ আৰু এতিয়া ইয়াৰ গেছখিনি গোটেইখিনি গুচি গ'ল। ঢাকনিখন নিজে খোল খাবলৈ ৰাখি থৈছিলোঁ। এয়া দেখিবলৈ খুব ধুনীয়া লাগিছে। এয়া চাওক, এনেকৈ ছাইডৰ পৰা চামুচ এখনেৰে খুব ধুনীয়াকৈ সিজিছে আৰু চাউলখিনি চাওক কিমান ধুনীয়াকৈ এটা এটা হৈছে। আৰু পানীখিনি একেবাৰে জোখত দিছিলোঁ মই। এয়া আৰু এতিয়া ভাজি থোৱা পিঁয়াজ আৰু কাজু কিচমিচখিনি ইয়াত দি এইখিনি মিক্স কৰি ল'ম। আৰু মিক্স কৰাৰ পাছতেই এখন প্লেটত উলিয়াই আপোনালোকক দেখুৱাই আছোঁ। এতিয়া আপোনালোকৰ ওচৰত এখন প্লেটত উলিয়াই দেখাইছোঁ। এয়া চাওক কিমান ধুনীয়া লাগিছে দেখিবলৈ আৰু একেবাৰে এটা এটা হৈ আছে। এয়া মোৰ ৰেডি হৈ গ'ল এগ বিৰিয়ানী।